Hello everyone, মই Jonas Creation channel to আপোনালোকক স্বাগতম জনাইছো আৰু আজি মই আলোচনা কৰিবলৈ ওলাইছো SEBA class 9 or ইংৰাজীৰ A Visit to Kaziranga and Sivasagar লেসনটিৰ সম্পূৰ্ণ অসমীয়াত আলোচনা আৰু যেহেতু লেসনটি বহুতখিনি দীঘল হয় হেহে মই খণ্ডকৈ আলোচনা কৰিম বলকচোন আমি প্ৰথম খণ্ডটো আলোচনা কৰো প্ৰথমতে আমি বিফৰ ইউ ৰিডৰ পৰা আৰম্ভ কৰিম Do you enjoy traveling? The writer Shrutimala Dwara, who has traveled extensively, narrates here how two children traveled with their parents to a national park and also to a place of historical interest. Do you enjoy traveling? Traveling শব্দৰ অৰ্থ হৈছে ভ্ৰমণ কৰা তোমালোকে ভ্ৰমণ কৰি ভাল পোৱা নে দ্য ৰাইটাৰ শ্ৰুতিমালা দুৱাৰা ৰাইটাৰ কোন হৈছে এই লেসনটোৰ লেখক হৈছে শ্ৰুতিমালা দুৱাৰা হু হেজ ট্ৰেভেলড এক্সটেন্সিভলি আৰু এক্সটেন্সিভলি অৰ্থ হৈছে ব্যাপকভাৱে বা অত্যাধিকভাৱে তেওঁ বহুত বেছিকৈ ভ্ৰমণ কৰিছে নেৰেটছ হিয়াৰ হাউ টু চিলড্ৰেন ট্ৰেভেলড উইথ দেয়াৰ পেৰেণ্টছ টু এ নেশ্যনেল পাৰ্ক নেৰেটছ মানে বৰ্ণনা কৰা ইয়াত বৰ্ণনা কৰা হৈছে কেনেকৈ দুটা ল'ৰাই ভ্ৰমণ কৰিছিল সিহঁতৰ মাক দেউতাকৰ সৈতে এখন ৰাষ্ট্ৰীয় উদ্যানত আৰু and also to a place of historical interest আৰু এখন ঐতিহাসিক ঠাইত তেওঁলোকে কেনেকৈ ভ্ৰমণ কৰিছিল তাৰ বিষয়ে এই লেসনটিত কোৱা হৈছে Do you know that there are several national parks in Assam? Kaziranga National Park, which spreads over the civil jurisdictions of Nagaon and Golaghat districts, reaching the hills of Karbi Anglong district, is one of them. It is famous for its one-horned rhinos. Can you name some other national parks of Assam? Do you know that there are several national parks in Assam? তোমালোকে জানানে যে অসমত কেইবাখনো ৰাষ্ট্ৰীয় উদ্যান আছে কাজিৰঙা নেশ্যনেল পাৰ্ক এখন হৈছে কাজিৰঙা নেশ্যনেল ৰাষ্ট্ৰীয় উদ্যান which spreads over the civil jurisdiction of Nagaon and Golaghat districts reaching the hills of Karbi Anglong district is one of them আৰু ইয়াত spreads শব্দৰ অৰ্থ হৈছে বিয়পি থকা আৰু jurisdiction শব্দৰ অৰ্থ হৈছে অধিকাৰ ক্ষেত্ৰ মানে কিমান ঠাইতে আগুৰি আছে এই ৰাষ্ট্ৰীয় উদ্যানখনে এইটো কথা কোৱা হৈছে নগাঁও আৰু গোলাঘাটৰ সীমা অতিক্ৰম কৰি কাৰ্বি আংলং পাহাৰলৈকে এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন বিয়পি আছে It is famous for its one-horned rhinos আৰু ইয়াত one horn মানে এহিঙীয়া কথা কোৱা হৈছে এহিঙীয়া গড় আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন এহিঙীয়া গড়ৰ বাবে বিখ্যাত Can you name some other national parks of Assam? তোমালোকে আৰু অন্য ৰাষ্ট্ৰীয় উদ্যান কেইখনৰ নাম ক'ব পাৰিবানে এবাৰ আমি হেকৰ পেৰাগ্ৰাফটো পঢ়িম Have you heard of the historical town of Sivasagar? The Ahoms established their rule over Assam with the capital at Sivasagar during the early part of the 13th century. It is a place worth visiting. Can you find some more such historical place in Assam? এতিয়া কৈছে Have you heard of the historical town of Sivasagar? Heard মানে শুনা তোমালোকে কেতিয়াবা আগতে ঐতিহাসিক ঠাই শিৱসাগৰৰ নাম শুনিছানে The Ahoms established their rule over Assam with the capital at Sivasagar during the early part of the 13th century. আৰু ইয়াত established মানে স্থাপন কৰা বা প্ৰতিষ্ঠিত হোৱা আৰু ৰুল মানে হৈছে শাসন আহোমসকলে শিৱসাগৰতে ৰাজধানী পাতি 1300 শতিকাৰ প্ৰথম ভাগত ইয়াতে প্ৰতিষ্ঠিত হৈছিল শিৱসাগৰত It is place worth visiting আৰু worth শব্দৰ অৰ্থ হৈছে যোগ্য visiting মানে দৰ্শনৰ বাবে এই ঠাইখন উপযোগী বুলি কৈছে Can you find some more such historical places in Assam? তোমালোকে আৰু এনেকুৱা অন্য ঠাই এনেকুৱা historical মানে ঐতিহাসিক ঠাইৰ নাম ক'ব পাৰিবানে বা বিচাৰিব পাৰিবানে বুলি কৈছে অসমত এনেকুৱা ঐতিহাসিক ঠাই ইমানলৈকে আছিলে বিফৰ ইউ ৰিডটো এতিয়া আমি লেসনটো আৰম্ভ কৰিম Lohit and Trisha got up early in the morning before their mother could wake them up. Lohit আৰু Trishaয়ে হেদিনাখন ৰাতিপুৱা বহুত সোনকালে হাৰ পাইছিলে সিহঁতৰ মাকে
সিহঁতক জগাই দিয়াৰ আগেয়ে usually they love to sleep till late in the morning when they had no school সাধাৰণতে সিহঁতে দেৰিলৈকে শুই থাকি ৰাতিপুৱা ভাল পায় যেতিয়া সিহঁতৰ স্কুল নাথাকে but that morning they were too excited to sleep আৰু হেদিনাখন কিন্তু সিহঁতে বহুত বেছি উদ্বিগ্ন হৈ আছিলে যিহেতু সিহঁতে ফুৰিবলৈ যাব হেয়ে সিহঁতে ৰাতি শুব পৰা নাছিলে their parents would be taking them to শিৱসাগৰ আৰু সিহঁতৰ মাক দেউতাকে সিহঁত দুয়োজনকে শিৱসাগৰলৈ লৈ যাব on their way they would spend a night at Kaziranga spend শব্দৰ অৰ্থ হৈছে কটোৱা on their way সিহঁতৰ ৰাস্তাত যেতিয়া সিহঁতে শিৱসাগৰলৈ আহি থাকিব তেতিয়া সিহঁতে এদিন এৰাতি কাজিৰঙাত কটাব Every year in the past, during their school holidays, their father took them to different places, sometimes outside Assam, sometimes within Assam. আৰু every year প্ৰতি বছৰে in the past during their school holidays সিহঁতৰ আগতে প্ৰতি বছৰে যেতিয়া সিহঁতৰ বন্ধৰ দিন চলি থাকে তেতিয়া সিহঁতৰ দেউতাকে বেলেগ বেলেগ ঠাইত ফুৰিবলৈ লৈ যায় অসমৰ কেতিয়াবা অসমৰ বাহিৰত আৰু কেতিয়াবা অসমৰ ভিতৰত Assam is a unique land with tea gardens, ancient temples, national parks, historical monuments, and whatnot, their father said. Assam is a unique land. Unique শব্দৰ অৰ্থ হৈছে অনন্য ভূমি বা অতুলনীয় ভূমি অসমখন এখন অতুলনীয় ভূমি হয় তাত কি আছে উইথ টি গাৰ্ডেন চাহ বাগানেৰে ভৰি আছে এনচিয়েন্ট টেম্পলছ আৰু পুৰণি মঠ মন্দিৰে ভৰি আছে নেশ্যনেল পাৰ্কছ আৰু ৰাষ্ট্ৰীয় উদ্যান আছে হিষ্টৰিকেল মনুমেণ্টছ এণ্ড হোৱাট নট হিষ্টৰিকেল মনুমেণ্টছ মানে কীৰ্তিস্তম্ভ হয় ঐতিহাসিক কীৰ্তিস্তম্ভৰে ভৰি আছে আৰু কি নাই ইয়াত সিহঁতৰ দেউতাকে ক'লে ইউ শুড ন' ইয়'ৰ অ'ন ষ্টেট আৰু তোমালোকে তোমালোকৰ নিজৰ ৰাজ্যখনৰ বিষয়ে জনাটো উচিত Last year they had visited their uncle who lived in Tezpur আৰু যোৱা বছৰ সিহঁতে ভিজিটেড মানে ভ্ৰমণ কৰিছিলে বা গৈছিলে তেজপুৰত থকা আংকুলৰ ঘৰলৈ গৈছিলে both Lohit and Trisha enjoyed their stay there so much that they wanted to go again there আৰু সিহঁত বহুত মানে দুইজনে লোহিত আৰু তৃষা দুইজনে তাত বহুত বেছি উপভোগ কৰিছিলে যেতিয়া খুৰাকৰ ঘৰত আছিলে তেজপুৰত আৰু হেয়ে এইবাৰো সিহঁতে তেজপুৰলৈকে যাবলৈ বিচাৰিছে but their father said this time I will take you to শিৱসাগৰ কিন্তু সিহঁতৰ দেউতাকে ক'লে যে এইবাৰ তোমালোকক মই শিৱসাগৰলৈ লৈ যাম What's there to see in Sivasagar? Let's go to uncle's house in Tezpur instead. Lohit pleaded শব্দৰ অৰ্থ হৈছে অনুগ্ৰহ বা অনুৰোধ কৰা যে আমি what's there to see in Sivasagar শিৱসাগৰতনো চাবলৈ কি আছে Let's go to uncle's house in Tezpur instead. তাৰ পৰিৱৰ্তে দেখোন আমি তেজপুৰত থকা আংকুলৰ ঘৰলৈকে যাব পাৰোঁ লোহিতে অনুৰোধ কৰি ক'লে Don't you want to see a new place? তেতিয়া পুনৰ দেউতাকে কৈছে তোমালোকে নতুন ঠাই এখন চাবলৈ নিবিচাৰা নেকি ইউ হেড অলৰেডি চিন তেজপুৰ তোমালোকে ইতিমধ্যে তেজপুৰখন চাই মানে দেখিছাই উই উইল গ' দেয়াৰ এগেইন ছামডে আমি তালৈ যাম আকৌ কেতিয়াবা বেলেগ এদিন বাট দিছ টাইম লেট মি টেক ইউ টু শিৱসাগৰ দেয়াৰ ফাদাৰ ছেড আৰু দেউতাকে তেতিয়া কৈছে বাট দিছ টাইম কিন্তু এইবাৰ লেট মি টেক ইউ টু শিৱসাগৰ এইবাৰ তোমালোকক শিৱসাগৰলৈ মই লৈ যাম Let me tell you about the place. এতিয়া মোক শিৱসাগৰৰ বিষয়ে ক'বলৈ দিয়া বুলি কৈছে মই এতিয়া মানে শিৱসাগৰৰ বিষয়ে ক'ম তোমালোকে শুনিবা এনেকৈ কৈছে It was formerly known as ৰংপুৰ formerly শব্দৰ অৰ্থ হৈছে পূৰ্বতে বা অতীততে এই শিৱসাগৰখনক ৰংপুৰ নামেৰে জনা গৈছিল It was the capital of the Ahom kings from 1699 to 1788 আৰু এই ৰংপুৰখন আহোমৰ ৰজাসকলৰ ৰাজধানী আছিল 1699 শতিকাৰ পৰা 1788 শতিকালৈ You can see many tanks, many palaces and beautiful temples of that period of time. You can see তোমালোকে দেখিবলৈ পাবা many tanks মানে পুখুৰী বহুতো পুখুৰী many palaces আৰু palace মানে হৈছে ৰাজপ্ৰসাদ বহুতো ৰাজপ্ৰসাদ দেখিবলৈ পাবা and beautiful temples আৰু ধুনীয়া মন্দিৰবোৰ দেখিবলৈ পাবা of
of that period of time আৰু সেই সময়ত বনোৱা এই ধুনীয়া ধুনীয়া মন্দিৰসমূহ দেখিবলৈ পাবা you will love to see them আৰু তোমালোকে এইটো চাই বহুত বেছি ভাল পাবা On our way we can stay for a night at Kaziranga their mother suggested আৰু তেতিয়া হিহঁতৰ মাকে ক'লে যে আমি যেতিয়া গৈ থাকিম শিৱসাগৰলৈ তেতিয়া আমি এৰাতিৰ বাবে কাজিৰঙাতে থাকিম Oh lovely Lohit said clapping his hands we can take an elephant ride and see the rhino Oh lovely বহুত ধুনীয়া লোহিত said লোহিতে ক'লে clapping his hands clapping মানে হাত চাপৰি বজাই ক'লে যে বহুত ধুনীয়া হয় we can take an elephant আৰু আমি এটা হাতী ল'ব পাৰিম ride মানে হাতীৰ পিঠিত উঠিবলৈ and see the rhino যাতে আমি হাতীৰ পিঠিত উঠি rhino চাব পাৰো As the day of their visit dawned, Lohit and Trisha grew quite excited. Dawned শব্দৰ অৰ্থ হৈছে উদয় হোৱা বা ৰাতিপুৱা সময় যেতিয়া সিহঁতৰ যাত্ৰাৰ শেষত ৰাতিপুৱা আছিল Lohit and Trisha grew quite excited আৰু সিহঁতে বহুত বেছি উত্তেজিত হৈ পৰিছিল They would get to see both Kaziranga, the world-renowned national park, and Sivasagar, a famous historical town. They would get to see সিহঁতে চাবলৈ পাব both Kaziranga, the world-renowned national park, যিখন হৈছে এখন বিশ্ববিখ্যাত ৰাষ্ট্ৰীয় উদ্যান, and Sivasagar আৰু শিৱসাগৰ, a famous historical town, যিখন এখন ঐতিহাসিক চহৰ. The morning arrived and they started their journey in their own car. আৰু ৰাতিপুৱাটো আহি পালে আৰু সিহঁতৰ যাত্ৰা আৰম্ভ কৰিলে নিজৰ কাৰেৰে By early afternoon they reached কাজিৰঙা আৰু early afternoonত আবেলি সময়ত সিহঁতে কাজিৰঙা গৈ পালেগৈ Wake up their mother called out We have arrived Wake up উঠা সিহঁতৰ মাকে সিহঁত দুয়োটাকে ক'লে We have arrived আমি আহি পালোহি Lohit and Trisha who had fallen asleep on the back seat of the car woke up Lohit আৰু Trisha যিয়ে টোপনি গুচি গৈছিল সিহঁতৰ কাৰৰ বেক সিটত আৰু এতিয়া সিহঁতে উঠিলে They checked in at a hotel that had a large compound আৰু সিহঁতে থাকিবৰ কাৰণে এখন হোটেলত ৰুম ল'লে আৰু এটা যথেষ্ট ডাঙৰ কম্পাউণ্ড আছিলে After freshening up they sat on the cane chairs in one corner of the veranda and started to enjoy the greenery around আৰু সিহঁতে যেতিয়া ফ্ৰেছ হোৱাৰ পাছত they sat on a cane chairs can শব্দৰ অৰ্থ হৈছে বেট সিহঁতে বেটৰ চকীত বহিলে in one corner of the veranda আৰু বাৰাণ্ডাৰ এটা চুকত বহিলে গৈ and started to enjoy the greenery around আৰু সিহঁতে উপভোগ কৰিবলৈ আৰম্ভ কৰিলে চাৰিওফালে সেউজীয়া হৈ থকা পৰিৱেশটো Can we go to see the rhino now? Lohit asked. Lohite সুধিলে যে আমি এতিয়া rhino গড় চাবলৈ যাব পাৰিম নেকি? No, not today. No, নহয়, আজি নহয়. We will go tomorrow early in the morning, his father said. তাৰ দেউতাকে ক'লে যে অহাকালিলৈ ৰাতিপুৱাই আমি চাবলৈ যাম On elephant back, asked Lohit, his eyes shining with excitement. আমি হাতীৰ পিঠিত উঠি যামনে? লোহিতে সুধিলে আৰু তাৰ চকুজুৰি উদ্বিগ্নতাত উজলি উঠিছিলে Yes, his father smiled. হয়, তাৰ দেউতাকে হাঁহি ক'লে Kaziranga is called a national park. What is a national park? Lohit asked. কাজিৰঙা এখন ৰাষ্ট্ৰীয় উদ্যান হয় ৰাষ্ট্ৰীয় উদ্যান মানে কি লোহিতে সুধিলে It is a park that is used for conservation purposes. ইয়াত কনজাৰভেশ্যন শব্দৰ অৰ্থ হৈছে সংৰক্ষণ আৰু পাৰপজেছ শব্দৰ অৰ্থ হৈছে উদ্দেশ্যসমূহ It is a park এখন উদ্যান that is used for conservation purposes যাৰ উদ্দেশ্য হৈছে সংৰক্ষণ কৰা We have the rare one-horned rhinoceros that we need to conserve Rare শব্দৰ অৰ্থ হৈছে বিৰল We have the rare one-horned rhinoceros আৰু আমাৰ ইয়াত এশিঙীয়া গড় আছে that we need to conserve আৰু যাক আমি সংৰক্ষণ কৰাটো অতি প্ৰয়োজনীয় Are there only rhinos in this big park? asked Lohit. এই ডাঙৰ উদ্যানখনত কেৱল গড়েই আছে নেকি? লোহিতে সুধিলে
Of course not, you silly boy. অৱশ্যেই নহয় তুমি বুৰ্বক ল'ৰা, laughed his sister. তাৰ ভনীয়েকে হাঁহি ক'লে, there are elephants and birds too. ইয়াত হাতী আৰু লগতে চৰাইও আছে. In fact, it is a park gifted with a wide variety of flora and fauna and is a home to animals like wild water buffaloes, Indian wild boar, sambar barking deer, hog deer, leopard, Indian grey mongoose, white broad gibbon, and said their mother. ইনফেক্ট মানে হৈছে প্ৰকৃততে বা আচলতে ইনফেক্ট ইট ইজ এ পাৰ্ক প্ৰকৃততে এইখন এখন উদ্যান গিফটেড উইথ এ ৱাইড ভেৰাইটি অফ ফ্ল'ৰা ৱাইড মানে হৈছে বহল বা বিস্তৃত ভেৰাইটি মানে হৈছে বিভিন্নতা বা বৈচিত্ৰ্য আৰু ফ্ল'ৰা মানে হৈছে উদ্ভিদ আৰু ফাউনা মানে হৈছে প্ৰাণী উদ্ভিদ আৰু প্ৰাণীৰ এটা বিস্তৃত উপহাৰ হৈছে এইখন উদ্যান and is a home to animals আৰু এইটো এটা ঘৰ হয় জীৱ জন্তুৰ কাৰণে লাইক wild water buffaloes Indian wild boar এই গোটেইবিলাক জীৱ জন্তুৰ ঘৰ হয় এই উদ্যানখন said their mother তাৰ মাকে ক'লে and monkeys লোহিত quickly put in আৰু মাংকি আছেনে এই বুলি লোহিতে লগে লগে যোগ দিলে এই কথাটোত yes you will be one more of them said his sister laughing হয় আৰু তুমিও সেই বান্দৰবোৰৰ মাজৰে এটা তাৰ ভনীয়েকে হাঁহি ক'লে there are lots of capped langurs also called leaf monkeys আৰু ইয়াত বহুত বেছি কেপ্ট মানে টুপি পিন্ধা বান্দৰ আছে also called leaf monkeys আৰু যাক পাত বান্দৰ বুলিও কোৱা হয় are there any snakes Trisha asked ইয়াত সাপো আছেনে ত্ৰিছাই সুধিলে yes said their mother হয় আছে মাকে ক'লে and tortoise আৰু কাছ আছেনে do you know Kaziranga is a world heritage site World Heritage Site মানে হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ তোমালোকে জানানে যে কাজিৰঙাখনক বিশ্ব ঐতিহ্য ক্ষেত্ৰ বুলি কোৱা হয় The UNESCO declared Kaziranga a World Heritage Site in 1985 their father said Declared শব্দৰ অৰ্থ হৈছে ঘোষণা কৰা ইউনেস্কোয়ে 1985 চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক এখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ বুলি ঘোষণা কৰিছিলে সিহঁতৰ দেউতাকে ক'লে মিনিং asked লোহিত মানে কি লোহিতে সুধিলে মিনিং he explained তাৰ অৰ্থ হৈছে এই বুলি দেউতাকে বৰ্ণনা কৰিলে a place that is listed by the UNESCO as a special significance শব্দৰ অৰ্থ হৈছে তাৎপৰ্য এখন তাৎপৰ্যপূৰ্ণ ঠাই বুলি ইউনেস্কোৰ দ্বাৰা তালিকাভুক্ত কৰা হৈছিল The UNESCO feels the need to preserve such sites in the interest of the international community. The UNESCO feels ইউনেস্কোয়ে অনুভৱ কৰিছিল the need to preserve সংৰক্ষণৰ প্ৰয়োজনীয়তা such sites মানে অঞ্চল এনেকুৱা অঞ্চলসমূহ in the interest of the international community আন্তঃৰাষ্ট্ৰীয় দলবোৰৰ আগ্ৰহত এনেকুৱা অঞ্চলসমূহ সংৰক্ষণ কৰাৰ প্ৰয়োজনীয়তা ইউনেস্কোয়ে অনুভৱ কৰিছিল What is the full form of the UNESCO? Lohit asked. UNESCO সম্পূৰ্ণ অৰ্থ কি? লোহিতে সুধিলে I knew it but forgot. Trisha said. মই জানিছিলোঁ কিন্তু পাহৰি গ'লোঁ. Trisha ক'লে It is United Nations. এইটো United Nations. United Nations Educational, Scientific and Cultural Organization. Mother Putin. United Nations Educational, Scientific and Cultural Organization হয় বুলি ইউনেস্কো সম্পূৰ্ণ অৰ্থটো মাকে সংযোগ কৰিলে ইমানলৈকে মই প্ৰথম খণ্ডটো আগবঢ়ালোঁ আৰু পিছৰ খণ্ডবিলাক মই ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম যদিহে ভিডিঅ'টি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ